ৰাইজসকল, আজি আমি দুজন দাগী অপৰাধী ধৰিছোঁ, নকল সোণ আৰু কি আছিল জাল নোটৰ বেহা কৰা। বৰ্তমান একদম আমি মাৰাথান জেৰা আৰম্ভ হ'ব অলপ পিছত, বান তোমালোকৰ কোৱাচোন লিংকটো ক'ৰ, মানে নকল নোট আৰু জাল হয় নেকি? ওলাইছেহে আমি আৰু সেই গুৱাহাটীত ফৰজিত এক্টিং কৰি আছে এজন শাহিদ কাপুৰৰ ৰোলত এক্টিং কৰি আছে সৌমাৰ জ্যোতি বৰা। আৰু শাহিদ কাপুৰৰ লগৰজনৰ কি নাম আছিল? ত' ঠিক আছে, ভাল এক্টৰ সেইটো বিদ্যুতা। কিমান টকা আছে ডুপ্লিকেট নোট তোমালোকৰ তাতে? কিমান? 32 কৰোৰ। 32 কৰোৰ কেইটা শূন্য? চলো ঠিক আছে, ইহঁতক এতিয়া আমি অসম আৰক্ষীক কটাই দিম, তাৰপিছত আদালতত যাব, আদালতে যি ন্যায় দিয়ে। কিবা আখৰি খুৱাইছ? একো নাই।